হেল্ল' ফ্ৰেণ্ডছ, মই এটা নতুন ব্লগ শ্ব'লৈ আপোনালোক সকলোকে স্বাগতম। এয়া খেতিমহীয়া পাই গ'ল, আহি পেলাই তাকে কঠীয়া পাৰিবৰ কাৰণে সেইটো যোৱা বছৰে আমি এটা মটৰ ফিটিং কৰিছিলোঁ, বৰিং কৰি এইটো উচা 2 HP মটৰ। বৰ্তমান ইয়াৰ পৰা পানী উলিয়াই পঠিয়াটো লোক দি থকা হৈছে, দীঘল পাইপ লগাই থোৱা হৈছে, বাৰে ভিতৰেদি পাইপডাল গৈ য'ত পানী দিব লগা হৈছে তাত দি আছোঁ। খুব ধুনীয়াকৈ হাও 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 হাওকৈ পানী ওলাই আছে। বৰ্তমানলৈকে কোনো অসুবিধা পোৱা নাই, আমি বিভিন্ন সময়ত এইটো মটৰ ব্যৱহাৰ কৰি আছোঁ। যোৱাবাৰতো খেতি নহ'লেই পানী নোহোৱাৰ কাৰণে এয়াচক এইডাল পাইপে মটৰটোৰ পৰাই ফিটিং হৈ আহিছে। এয়াচক পানী আহি আছে সুন্দৰকৈ, পানী গৈ আছে এইফালে মেচিনৰ পৰা উলিয়াই। এইদৰে পথাৰত দিয়া হ'ল, এইদৰে পথাৰত অনেকখিনি দিয়াৰ পিছত এইডৰা পুখুৰী, এই পুখুৰীতে পানীখিনি দি থকা হৈছে। কঠীয়াতলিত বাৰু পানীৰ ব্যৱস্থা হৈ গ'ল, এতিয়া আমি কি ধৰণেনো ট্ৰেক্টৰৰ কেজুৱেল লগাওঁ সেইটোকে আপোনালোকক যি ধৰণে মই জানো মই দেখুৱাবলৈ চেষ্টা কৰিম। এয়াচক এখন কেমকো পাৱাৰ টিলাৰ, এই পাৱাৰ টিলাৰ এইটো সোঁহাতৰ চকাটো, টায়াৰ চকাটো আমি খুলিলোঁ, খুলি বৰ্তমান কেজুৱেলটো লগাই দিয়া হ'ল আৰু ইয়াৰ নট টান গৈ থকা হৈছে। এই চকাবিলাক যদি উল্টা পুল্টাকৈ যদি লগোৱা হয় তেতিয়া কিন্তু পথাৰত নমোৱাৰ লগে লগে পূৰা গাড়ী ফচি যায় মানে। সেইটো কাৰণে কোনটো সোঁ ছাইডৰ কোনটো বাওঁ ছাইডৰ কেজুৱেল সেইটো খুব সঠিককৈ নিৰূপণ কৰি লগাব লগা হয়। এই কেজুৱেলবিলাকত যিবিলাক প্লেট দেখিছে সেই প্লেটবিলাকৰ কাষত সৰু সৰু পাতি মাৰি থোৱা আছে, আৰু যেতিয়া চকাটো আমি পথাৰত নমাওঁ বা যেতিয়া গৈ থকা হয় তেতিয়া এই চকাটো ঘূৰি গৈ থাকে, যেতিয়া প্লেটকেইখন যাতে থিয় থিয়কৈ নপৰে, মাটিত যাতে থিয় থিয়কৈ নপৰে, আৰু যিটো ইয়াৰ পাতি আছে সৰু পাতিটো সেই পাতিটো যাতে গাৰ্ড হিচাপে আগফালে থাকি থাকি ঘূৰে সেই হিচাপতহে লগোৱা হয়। নহ'লে পাতি চতা যদি মাটিত নপৰাকৈ থিয় থিয়কৈ যদি চকাটো পৰে তেতিয়া কিন্তু পূৰা বোকাত সোমাই যায়, উল্টা হয় তেতিয়া। মানে এই প্লেটবিলাকত থকা পাতিবিলাকে যেতিয়া চকাটো ঘূৰে মাটিত লাগি যায় তেতিয়া এই চকাটো মাটিত বেছিকৈ সোমোৱাৰ পৰা ৰক্ষা কৰে। এতিয়া বেল চেল লগালোঁ, কেজুৱেল লগাই ফিটিং হৈ গ'ল, এতিয়া ষ্টাৰ্ট দিওঁ, ষ্টাৰ্ট দি লৈ যাওঁ। এয়াচক মই কেনেকৈ ষ্টাৰ্ট দিছোঁ, এই পাৱাৰ টিলাৰ ষ্টাৰ্ট দিয়াৰ এটা কিটিপ আছে, আমি যেতিয়া হেণ্ডেলডাল ঘূৰাই থাকোঁ যদিহে আমি সঠিক সময়ত এৰিব নোৱাৰোঁ হয়তো হেণ্ডেলডাল তাত লাগি ধৰিব পাৰে খুঁটিকেইটাত বা উল্টাকৈ ষ্টাৰ্ট হৈ যাব পাৰে। সেইটো কাৰণে যেতিয়া আমি হেণ্ডেলডাল ঘূৰাওঁ তেতিয়া আমি বাঁহৰ যিডাল লিভাৰ ধৰি থাকোঁ সেই লিভাৰডাল এৰাৰ সময়তে আমি হেণ্ডেলডাল শ্ল' কৰি ৰখাই দিলে অট'মেটিক সেই খুঁটিৰ পৰা এৰ খাই যায় আৰু আমি তেতিয়া পানী উলিয়াই আনিব পাৰি। প্ৰথম কেইদিনমান হাল বাই ভালেই লাগে, কিন্তু যেতিয়াই এদিন দুদিনৰ পিছত তিকাফালে বাজত হাল বোৱা যায় তেতিয়াহে আচল মজাটো পোৱা যায়, হাল বাবলৈ মন নোযোৱা হৈ যায়। কথাটো এনেকুৱা যে ধাম ধুমকৈ মটৰ লগালোঁ, মটৰ লগাই পানী টপচপীয়া কৰিলোঁ পথাৰত আৰু এতিয়া হাল বাবলৈ গৈ আছোঁ কঠীয়াতলি। ঠিক তেনেকুৱা সময়তে বৰষুণো আহিলে, কৈছে আমি যেতিয়া মটৰেদি পানী উলিয়াওঁ সেইদিনাখনেই বৰষুণ আহি যায়। গতিকে ব'লক মোৰ লগত, ভিডিঅ'টো শেষলৈকে চাই থাকিব, ক'ত কেনেকৈ হাল বাওঁ আমি তাকে আপোনালোকক দেখুৱাওঁ।
আমাৰ জীৱন খেতিয়কৰ নিষ্ঠাৰ নাই, য'ত যিমান ঘূৰিলেও ফুৰিলেও চাল দি আহিলেও ঘৰ আহি পোৱাৰ লগে লগে নিজৰ কাম কৰিবই লাগিব, খেতিৰ সময়ত খেতি কৰিবই লাগিব, খেতি নকৰিলে আমাৰ নিষ্ঠাৰ নাই, খেতিয়কৰ হাহাকাৰ অৱস্থা। সেই গতিকে গৈ আছোঁ আৰু হাল বাবলৈ, খেতিৰ বিনে আমাৰ গতি নাই। হৰ হৰ মহাদেৱ। লগৰজনক ক'লোঁ বোলো তয়ে ট্ৰেক্টৰখন ল, অৱশ্যে এখন পাৱাৰ ডিলাৰহে, কিন্তু আমি এতিয়া ট্ৰেক্টৰ বুলি কৈহে ভাল লাগে, সেইকাৰণে আমি ট্ৰেক্টৰ বুলিয়ে কওঁ, অৱশ্যে পাৱাৰ ডিলাৰ বুলি মাজে মাজে কওঁ, কিন্তু এনেই ঘৰুৱা ভাষাত ট্ৰেক্টৰ বুলিয়ে কৈ থাকোঁ। তাকে লগৰজনক ক'লোঁ বোলো তয়ে ট্ৰেক্টৰখন ল, মই অলপ ভিডিঅ' কৰোঁ। ইও বৰ লাজুকীয়া, লাজ লাজকৈ আহি আছে, মই ভিডিঅ' বনাইছোঁ। এয়া চাওক, এইখনেই আমাৰ কেমকো ER90, খুব সুন্দৰ, বৰ্তমানলৈকে সুন্দৰকৈ চলি আছে। এইখনে হাল বাই খেতি কৰি আছোঁ আৰু। এবাৰ খৰালিমহীয়া আলু খেতি কৰিছিলোঁ, বাৰিষা সময়ত ধান খেতি কৰা হয়, এইখন ট্ৰেক্টৰ দিয়ে কৰা হয়, এইখন পাৱাৰ টিলাৰ দিয়ে কৰা হয়। গতিকে ব'লক পথাৰতে লগ পামগৈ। অৱশেষত পথাৰ আহি পাই গ'লোঁ, লগৰজনক ক'লোঁ তয়ে হালখন বাহ, চিপচিপকৈ বৰষুণ দি আছে। ইয়াত এই পথাৰত আগতে ডাঙৰ ট্ৰেক্টৰে এবাৰ হাল বোৱা আছিলে, সেই গতিকে ইমান দিগদাৰ হোৱা নাই হাল বাবলৈ, যিহেতু চিপচিপকৈ বৰষুণ দি আছে, পানীৰ কোনো অসুবিধা হৈ থকা নাই। মই বোলো ভিডিঅ' বনাওঁ, তই হাল বা, সি এক নম্বৰত লগাই দিছোঁ, সি হাল বাই আছে আৰু মই কিনাৰে কিনাৰে এক পাক ঘূৰাই দিলোঁ, অৱশ্যে ভিডিঅ' কৰিবৰ কাৰণে মই তাকে দিলোঁ হালখন বাবলৈ। জেঠ আহামহীয়া আমাৰ এই পথাৰবিলাকত হাল বালে বহুত মাছ পোৱা যায়, অৱশ্যে মই পিছত মাছ ধৰা এটা ভিডিঅ' আপোনালোক বনাই দেখুৱাম। মোৰ এই ভিডিঅ'বিলাক চোৱাৰ বাবে ধন্যবাদ। মোৰ ভিডিঅ'বিলাক লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। থেংক ইউ ফৰ ৱাচিং।